নমস্কাৰ বন্ধুসকল, আৰু নতুন ভিডিঅ'লৈ আপোনালোকক বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ। আমি এতিয়া বৰ্তমান আছোঁ, আজি হৈছে শনিবাৰ, আমি আছোঁ, মই আছোঁ বৰ্তমান হোষ্টেলত, মোৰ হোষ্টেলত। আগৰ ব্লগটো যদি আপোনালোকে চাইছিলে দেখা পাইছে আমাৰ হোষ্টেলৰ এইটো বেলকনি কৰিডৰ হয়। এতিয়া বৰ্তমান আমি ওলাইছোঁ কোকৰাঝাৰৰ পৰা, মানে আমাৰ হোষ্টেলৰ পৰা ওলাইছোঁ, গৈ আছোঁ নতুন এটা জেগালৈকে, নতুন এটা জেগালৈকে এক্সপ্ল'ৰ কৰিবৰ কাৰণে গৈ আছোঁ। হোষ্টেল লাইফ মেমৰি উইথ মাই ফ্ৰেণ্ডছ, চিনাকি কৰাই দিম কোন কোন গৈ আছোঁ। গৈ আছোঁ সৰলপাৰা, থাম্বনেইল চাই গৈ হৈছে, গৈ আছোঁ সৰলপাৰা ফ্ৰম চিআইডি কোকৰাঝাৰ এছ এন এম বয়জ হোষ্টেল। হাৰবাৰ ৰেডি, ৰুম লক, ৰুম ক্লিয়াৰ নে লক, পুৰা ৰুম লক, মজা ৰুম চুম লক। এতিয়া মই বেগত অলপ কাপোৰ চাপোৰ লৈছোঁ, বৰষুণ দিছিলে বহুত ৰাতিপুৱা, আমাৰ এইচ ডি ছাৰে ক্লাছ কৰিলে, ক্লাছ কৰিলোঁ, তাৰপিছত ক্লাছ কৰি মেলি হঠাৎ প্লেনিং হৈ গ'ল যে সৰলপাৰা যাওঁ। আৰু আমাৰ এটা চিআইডিৰ পৰা আৰু এটা টীম গৈছে অলৰেডি, সিহঁতকো লগ পাম, ভাল লাগিব। আমাৰ এয়া বাহনখন ৰেডি, এখন বাহন আমাৰ, হোষ্টেলৰ পৰা ওলাই আছো, মজা লাগিব, চবকেইটা গৈ আছো আজি, মজা লাগিব। ফাইভ মেম্বাৰ্ছ, এয়া চবকে চিনাকি কৰি উঠি ল'লো গাড়ী, মজাকে যাম আৰু, পিকু একদম চব ৰেডি, অলপ ৰেডি ৰেডি। সৰলপাৰা ৰোড, ৰাস্তাটো খুবেই বেয়া, কোনোবা পাৰিলে ইয়াৰে কমপ্লেইন এটা দি দিব, কাৰণ ইমান ধুনীয়া পিকনিক স্পট এটা আছে, ৰাস্তাটো ধুনীয়া হ'লে ভাল লাগে, তেতিয়া টুৰিজিম বাঢ়িব ন, তো ৰাস্তাটো যদি ভাল হয় ভাল লাগে আৰু ন। আৰু আমি যিহেতু প্ৰাইভেট গাড়ীত গৈছোঁ তথাপিতো অলপ প্ৰব্লেম হয় আৰু, গৈ আছোঁ আৰু, ভাল লাগিব, আশা কৰোঁ সকলোৱে মোৰ ব্লগটো ভাল পাব। আমি গৈ আছোঁ আমাৰ গোটেইকেইটা চি এছ চি গেং গৈ আছোঁ, চেম ব্ৰেঞ্চ চেম বেঞ্চ, আমি গোটেইকেইটা গৈ আছোঁ একদম মজাকে। ইয়া এইটো টিপনি হ'ল, এইটো আমাৰ বিলিয়নাৰ, গোটেই ট্ৰিপটো স্পনচাৰ্ডেই, আমাৰ গোটেই ট্ৰিপটোৰ স্পনচাৰ জন কেনেডি টপো। বন্ধুসকল, গান ধুনীয়া গান লাগি আছে, এতিয়া আমাৰ ট্ৰিপ মেম্বাৰকেইটা চিনাকি কৰাই দিম। ড্ৰাইভিং ছিটত প্ৰীতমজয় ব্ৰহ্মা, পিকু দীপাংকাৰ মানে পাংকাৰ, টপো বিলিয়নাৰ, আৰু এইটো আছে হাৰবাৰ্ট, স্মাইল প্লিজ, ইও মইতো চিনিয়ে পায় ব্লগাৰ, অ' চৰি সুধিত কাছে ভূঞা। গৈ আছোঁ আৰু সৰলপাৰা, নতুন জেগা এক্সপ্ল'ৰ কৰিব গৈ আছোঁ, ধুনীয়া লাগিব। আৰু এতিয়া ভাইব এটা লৈ আছোঁ, ভাল ভাল ভাইব এটা লৈ গৈ আছোঁ, মানে মজা লাগি আছে, আৰু তাতে গৈ আৰু ভাইব ল'ম, মানে লাইফ টাইম মেমৰি এটা, মানে ব্লগটো মই যে ইউটিউবত দিছোঁ, জাষ্ট মেমৰিটো মই ৰাখিবৰ কাৰণে আৰু ন, ইন ফিউচাৰ যাতে মই চাব পাৰোঁ, কলেজ লাইফত মই এইটো আছিলোঁ, আৰু মোৰ পিছৰ জেনেৰেশ্যনখিনিক দেখুৱাব পাৰোঁ যে এনেকৈ এনেকৈ এনজয় কৰিছিলোঁ, পঢ়াৰ মাজতো আমি ফুৰিছিলোঁ, এনজয় কৰিছিলোঁ, তেনেকুৱা কিছুমান কথাৰ কাৰণে এই ব্লগ চব বনোৱা যায়। আৰু আপোনালোকে মৰমবোৰ দি যাব, আশীৰ্বাদবোৰ কৰি যাব, আগুৱাই গৈ থাকিম এনেকৈ।
দেখিলে দেখা পাইছে বিলুর আইছে পাইছে এয়া চাওক বনরী হাতে আমি দেখিব পালো আমি কতো যাব নালাগে আমি নিজের জায়গাতে আছো বনরী হাতে জাক জাক ওলাই আছে আমি যেহেতু বনরী হাতি সিহঁতে খেদি দিব পারে সেইকাৰণে আমি বেছি ৰখোৱা নাই আপোনাক অকণমান ক্লিক দেখা দিলোঁ এয়া ৰাস্তা যাওক অলপ ভাল ৰাস্তা পাই গ'লো যাই থাকিম আৰু আমি গৈ আছো সেউজীয়াৰ মাজে মাজে কি ধুনীয়া সেউজীয়াৰ মাজে মাজে আমি গৈ আছো আয়া কি চাওক না ৰাস্তা ৰাস্তা চাওক ৰাস্তা কিবা এটা মানে নিজকে কি এক্সপ্রেস করে মানে ভাবিব পারা নাই মানে ভাল লাগিছে গৈ আছো ধুনিয়া লাগিছে রাস্তার মাঝে মাঝে আহি আমি আর্মি ক্যাম্প এটা পালো এইটো আর্মি ক্যাম্প এই আর্মি ক্যাম্পটো কি রেজিমেন্ট হয় গম নাপাও আর্মি ক্যাম্পটো পালো আর এইটো আমি সরাপাড়া বাজার পালো আগতে এবার 2019 আহোতে এই স্কুলখনত আহিছিল এই স্কুলখনত মোৰ ইনস্টাগ্রামত গলে আপোনালোকে এতিয়া এই স্কুলখনৰ ইয়েলো কালার বিল্ডিং ঘৰটো দেখা পাব তাতে মই আহিছিলোঁ এই জায়গাটোলৈ আহিছিলোঁ লাষ্ট ইয়াৰলৈকে ইয়াৰ পৰা যোৱা নাছিলোঁ এতিয়া মেইন সৰলপাৰা বজাৰ নদী সৰলপাৰা বজাৰ হয় এতিয়া সোমাই গ'লোঁ এতিয়া আমি গৈ আছোঁ আৰু চিধা আগফালে গ'লে সৰলপাৰা আমি পিকনিক স্পট এতিয়া আমি সোমাই গ'লোঁ সৰলপাৰা বজাৰৰ পৰা এইটো চাওক ৰাইট চাইডে গ'লে ইফালে গ'লে চিধা গ'লে ভূটান ন চৰি ৰাস্তাটো ভুল হ'ল এইটো তিনিআলিটো পালোঁ সৰলপাৰা বজাৰৰ পৰা আমি ইপিনে যাব লাগিব ইপিনে গ'লে চিধা ভূটান আৰু এইপিনে গ'লে একদম ধুনীয়া পরিবেশের মাজলৈ সেউজীয়ার মাঝে মাঝে পানীত নাচিম গানত আমি ডান্স করিম ফটো উঠিম আর আপনাদেরও আমার ব্লগটো চাই মজা করক মজা ফাইনালি একদম একদম মজা জায়গা সোমাই গলো সারালপাড়া প্রায় 2-3 বছর মানে প্ল্যানিং লকডাউনত ফেমাস হয়েছিল তো প্ল্যানিং কেতিয়া যাম আজি পাই গলো 7 AM to 5 PM এন্ট্রি আছে সোমাই গলো মেইন স্পট অফ সারালপাড়া মজাকৈ সোমাই গলো সারালপাড়া এতিয়া আমি টিকেট লব লাগিব পাস লব লাগিব পাসটো দি ভিউ দেখুৱাম আপোনালোকক ফাইনেলি গেট পাস ললো আৰু সোমাই গলো সারালপাড়া ফুলি এক্সাইটেড মানে রাস্তা দেখাব লাগিব মুখত নাহে কারণ এনেকুৱা এটা পরিবেশের মাজে আহিছো চাও পানি চানি আহি আছে যাম একদম ধুনীয়া জায়গা এটা লৈ লম তারপর ফটো উঠিম আপনার কিছু ভিউ দেখাম অল্প পানি পানির পৰা আহিছে আর ওসরপা কেন ফেমাস হল বোর্ড থ্রু দিয়ে এনেকা অল্প মানে এটা কালেকশন করব ট্রাই করম আহ সকলে ভাল পাব চাও পিকনিক অলরেডি আহি গৈছে পিকনিক পার্টি এইবিলাক পুরা পিকনিক স্পট একদম মজা আর মানে পানিটো লেতেৰা হৈছে কাৰণ বৰষুণ দিছে ন বৰষুণ দিয়াৰ কাৰণে লেণ্ডশ্লাইড হৈছে মানে ভূমিস্খলন হৈছে তো পাহাৰৰ যিবিলাক মাটি নামি আগতে পানীটো ৰঙা ৰঙা হৈছে আৰু কেইদিনমান গ'লে চাগে গৰম হ'ব পানীটো চাফা হ'ব
আর যেটা ভাল পাবো আপনাদেরকে আর আমি এটা ফাইনালি পাই গলো জায়গা আর এটা এনজয় করি ফটো তো উঠিম আপনাদের অল্প বাকি এক্সপ্লোর করাম দেখাম চেষ্টা করি সব পুরা এনজয় হইছে আমি আহি পালো আহি অলপ ফটোজ উঠিলো তারপিছত এতিয়া আমার লগরখিনির লগত অলপ ইন্টারেকশন করবো কারণ আমার দুটা সিআরটির পর দুটা গ্রুপ আইসো এটা ট্রেভেলার লইছে আর এটা আমি কারো আইসো আমার কারণ ক্লাস আছে ইহতর ক্লাস আছে এই আমার গ্রুপটো এই আমার মুখ লই যায় আছে মিঠি আ মিঠি কেনেকা ভাই মজা এই মিঠি আর এটা আমি আমার লগরখিনির লগত অলপ ইন্টারেকশন করি এটা বেয়া এনজয় করেছে স্যার বেয়া এনজয় করেছে এটা বেয়া এনজয় করেছে কেটা বেয়া এনজয় করেছে কেটা মজা লাগিয়েছে একদম অলপ ফটো তো উঠি ললো আমার মনিটর মনিটর স্যার ও মজা একদম গোটেইগুলো আসিয়াটি হ্যালো সিআরডিএনস সিআরডিএনস সব সিআরডিএনস সব আছে একদম এইটু আমার বস একদম মজা লাগিছে এটা খানা চানা খাব আৰু এতিয়া আমি জাষ্ট দেরিকে আহিলো আমি বাইরত মেসতে আমি খানা চানা খাই আহিছো গোটেইকেইটা একদম মজা ঐ পলি এইকেইটা আৰু কি আছে এইবিলাক এইবিলাক কি চলিছে নেদেখাও নেদেখাও এইবিলাক নেদেখাও কেইটা গোটেইকেইটা সুন্দৰ পৰিৱেশ পানীটো লেতেৰা হয় মোৰ চুলিকেইটা বেয়া হৈ গৈছে পানীটো লেতেৰা হয় কিন্তু একদম ধুনীয়া একদম নেচাৰেল পৰিৱেশৰ মাজত একদম প্ৰকৃতিৰ মাজত আমি সোমাই আছোঁ বৰ্তমান একদম কি ক'ব আৰু একদম ভাষা নাই ক'বৰ কাৰণে পূৰা একদম গান চান বাজি আছে একদম আমাৰ আমাৰ লোকেশ্যন এইটো আমি এটা ফিটিং কৰি লৈছোঁ বৰ্তমান অলপ এনজয় কৰোঁ বন্ধুসকল ভিডিওটো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ এনেদৰে মৰমবোৰ দি যাব আগুৱাই যাবলৈ সাহস পাওঁ